পুনৰ কা বিৰোধিতাৰে উত্তপ্ত ৰাজ্য কা বাতিল নোহোৱা পৰ্যন্ত অব্যাহত থাকিব আছুৰ সংগ্ৰাম পুনৰ গা কৰি উঠিছে কা বিৰোধী আন্দোলন মঙলবাৰে নাগৰিকত্ব সংশোধনী আইন সন্দৰ্ভত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই শীঘ্ৰে কা বলৱৎ কৰা হ'ব বুলি মন্তব্য কৰাৰ পিছতে এতিয়া উত্তপ্ত হৈ পৰিছে সমগ্ৰ ৰাজ্য শদিয়াৰ পৰা ধুবুৰীলৈ সদৌ অসম ছাত্ৰ সন্থাই ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী আছুৰ স্পষ্ট ঘোষণা কোনোপধ্যে মানি লোৱা নহ'ব জাতিধ্বংসীয়েই নাগৰিকত্ব সংশোধনী আইন বিজেপি চৰকাৰক এক প্ৰকাৰ সক্ৰিয় নীতি আছুৱে ক'লে কা বাতিল নোহোৱা পৰ্যন্ত ৰাজ্যত অব্যাহত থাকিব কা বিৰোধী আন্দোলন তদুপৰি এইবাৰ নিৰ্বাচনত বিজেপিক উৎখাত কৰিবলৈও অসমবাসী ৰাইজক আহ্বান প্ৰতিবাদকাৰী আছুকৰ্মীৰ অসমৰ ভাষা সংস্কৃতি নিষেধ কৰিব বিচৰা নাগৰিকত্ব সংশোধনী আইন কা কেতিয়াও মনা নাছিল আৰু কেতিয়াও নামানে কাৰণ কাৰ জৰিয়তে 43 বছৰ বাংলাদেশী বজা অসমক আৰু জাপি দিব বিচাৰিছে অসম চুক্তি উলংঘা কৰিব বিচাৰিছে অসম চুক্তি উলংঘা কৰা 43 বছৰ বাংলাদেশী বজা অসমৰ খিলঞ্জীয়া মানুহে কেতিয়াও গ্ৰহণ নকৰে আৰু যেতিয়া পৰ্যন্ত কা বাতিল নহ'ব সেই পৰ্যন্ত আমাৰ এই সংগ্ৰাম আমাৰ চলি থাকিব আৰু বিজেপি নেতাদিন চৰকাৰখনক আমি এটা কথা সূচাই দিব বিচাৰিছোঁ যে অসমৰ খিলঞ্জীয়া জনগণৰ যেতিয়ালৈকে সেই বিন্দু টেষ্ট থাকিব সেই বিন্দু টেষ্ট থকালৈকে কিন্তু অসমীয়া খিলঞ্জীয়া জনগণে কেতিয়াও কাৰখন মানি নলয় আৰু কাৰখন ইয়াৰ পৰিচয় হ'ব নিদিয়ে আৰু যি আগন্তুক বিধানসভা নিৰ্বাচন আছে এই নিৰ্বাচনত যাতে অসমৰ ৰাইজে বিজেপিক এটা উচিত প্ৰত্যুত্তৰ দিয়ে তাৰ পৰা আজি অনুষ্ঠানস্থলীৰ পৰা আমি ৰাইজলৈ আহ্বান জনাইছোঁ ইপিনে ৰাজ্যৰ বিভিন্ন দল সংগঠনৰ দীৰ্ঘদিনৰ প্ৰতিবাদৰ পিছতো কোনো ধৰণৰ কাণসাৰ নাই বিজেপি নেতৃত্বাধীন ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ যাৰ পৰিপ্ৰেক্ষিতত অধিক ক্ষোভিত হৈ পৰিছে এতিয়া কা বিৰোধী দল সংগঠনসমূহ লক্ষণীয় হ'ব আগন্তুক বিধানসভা নিৰ্বাচনত নাগৰিকত্ব সংশোধনী আইনৰ সপক্ষে বিজেপিয়ে লোৱা স্থিতিক কেনেদৰে গ্ৰহণ কৰে অসমবাসী ৰাইজে নিউজ ডেস্ক ৰিপৰ্ট ইটিভি ভাৰত অসম